Hello everyone, আজি এটা নতুন ভিডিও লৈ আইছো যোৱাবাৰৰ ভিডিওটোত স্ক্ৰীন ৰেকৰ্ডিং কেনেকৈ কৰিব পাৰি তাৰ বিষয়ে জনালো আজিৰ ভিডিওটোত মই জনাবলৈ ওলাইছো স্ক্ৰীন ৰেকৰ্ডিং উইথ অডিও কেনেকৈ কৰিব পাৰি যেটো ভিডিও আপোনালোকে স্ক্ৰীন ৰেকৰ্ড কৰি আছে সেই ভিডিওটো কাৰোবাক দেখুৱাবলৈ তাত থকা অডিওটো আপোনালোকক দৰকাৰ হ'ব পাৰে তাতে কিবা এটা অডিও থাকিব পাৰে নিশ্চয় তো সেই অডিওটো যদি নাথাকে তেতিয়া হয়তো ভিডিওটো আধৰুৱা হ'ব পাৰে আধৰুৱা লাগিব পাৰে তো সেই ভিডিওটো স্ক্ৰীন ৰেকৰ্ডিংৰ সময়ত কেনেকৈ আপুনি অডিওটো পাব পাৰে সেই বিষয়ে মই আপোনালোকক আজি জনাম ভিডিওটো শেষলৈকৈ চাব ভিডিওটো খুব ইন্টাৰেষ্টিং হ'বলৈ গৈ আছে তো মই আৰম্ভ কৰিছো প্ৰথমতে আপোনালোকে ড্ৰাইভাৰ এটা ইনষ্টল কৰিব লাগিব তাৰ কাৰণে আপোনালোকে যাব লাগিব গুগল ক্ৰমলৈ গৈ সাৰ্চ কৰিব ব্ল্যাক হোল অডিও বুলি সেইটো সাৰ্চ কৰাৰ লগে লগে এইটো ক্লিক কৰিব তেতিয়া তাতে ড্ৰাইভাৰৰ কাৰণে য'ত আপোনালোকে ড্ৰাইভাৰটো পাব সেইটোৰ কাৰণে এখন উইন্ডো আহি যাব তাতে আপোনালোকে ড্ৰাইভাৰটো পাই যাব অলপ তলৰ পিনে যাব তাতে দেখিব ডাউনলোড ইনষ্টলাৰ বুলি এটা অপচন আছে সেইটো আপোনালোকে ক্লিক কৰিলে ইয়াতে এখন উইন্ডো খুলি যাব তাতে ইমেইল আইডিটো বিচাৰিব যেটো ড্ৰাইভাৰ হয় সেইটো আপোনালোকক ইমেইলতহে সেন্ড কৰে মেইলটো চেক কৰাৰ লগে লগে তাতে আপোনালোকে দেখিব এক্সিষ্টেন্সিয়েল অডিও বুলি এটা মেইল আহিছে সেই মেইলটোত লিংকটো দিয়া আছে ডাউনলোডৰ সেইটো ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এখন উইন্ডো খোল খাই গৈছে তাতে তিনটা অপচন দিয়া আছে ব্ল্যাক হোল 2 চেনেল ব্ল্যাক হোল 16 চেনেল আৰু 64 চেনেল আপোনালোকৰ প্ৰয়োজন অনুসাৰে ডাউনলোড কৰি ল'ব মই 16 চেনেলটোৱে ডাউনলোড কৰিছিলো মোৰ প্ৰয়োজন অনুসাৰে তো সেইটো ডাউনলোড কৰাৰ লগে লগে ইয়াত ইনষ্টলাৰ ডাউনলোড হৈ যাব সেইটো আপোনালোকে ইনষ্টল কৰি ল'ব খুবেই ইজি ইনষ্টল কৰা একো বহুত বেছি টাফ নহয় তাৰপিছত ইনষ্টল হৈ আছে এইটো উইন্ডোখন ক্লোজ কৰি দিব তাৰপিছত এইটো মুভ টু ট্ৰেচ কৰি দিব ডাউনলোড হৈ গ'ল এতিয়া কেইটামান কাম খুব ইম্পৰ্টেন্ট কাম কেইটামান কৰিবলগীয়া আছে মই আপোনালোকক স্টেপ বাই স্টেপ কৈ যাম প্ৰথমলৈকে স্পটলাইটত সাৰ্চ কৰিব মিডি অডিওটো ওপেন হৈ গ'ল ওপেন হোৱাৰ লগে লগে ইয়াতে দুটা অপচন আহি আছে সেকেন্ড চেনেল 2 চেনেল 16 চেনেল একচুৱেলি মই 2 চেনেলটো আগতে কৰিছিলো কিন্তু এতিয়া মই 16 চেনেলটোত প্ৰচেছখিনিহে দেখুৱাম আপোনালোকক ব্ল্যাক হোল 16 চেনেলটো ক্লিক কৰিব তাতে তলৰ পিনে দেখিব তাতে ক্ৰিয়েট এগ্ৰিগেট ডিভাইচ বুলি এটা অপচন আছে সেই অপচনটোৰ ক্লিক কৰিব এই ধৰণে আহি গৈছে ইয়াতে আপোনালোকে প্ৰথমতে ব্ল্যাক হোল 16 চেনেলটো চেক কৰিব দে গোটেইখিনি ইনেবল হৈ আছে গোটেইখিনি আহি আছে তাৰ পিছত আৰু এটা অপচন আপোনালোকে ইনেবল কৰিব লাগিব সেইটো হৈছে বিল্ট ইন ইনপুট ইনেবল কৰি দিলে ইনপুটখিনি ইনেবল হৈ গ'ল গ্ৰীন হৈ গ'ল সেকেন্ড আৰু এটা অপচন আছে আৰু এটা কাম কৰিব লাগিব আপোনালোকে সেইটো হৈছে তলত বটমৰ পিনে চাব ক্ৰিয়েট মাল্টি আউটপুট ডিভাইচ এইটো ক্লিক কৰিব এটা বিল্ট ইন আউটপুট হৈ আছে অলৰেডি আৰু সেকেন্ড হৈছে ব্ল্যাক হোল 16 চেনেল এই দুটা ইনেবল কৰি দিলে হ'ল তাৰপিছত এই দুটা অপচন ৰিনেম কৰি দিব পাৰে নিজৰ সুবিধাৰ কাৰণে কাৰণ যাতে নামকেইটা মনত থাকে তো প্ৰথমটো মই কৈ দিলো কুইক টাইম ইনপুট বুলি আৰু নেক্সটটো কৈ দিলো স্ক্ৰীন ৰেকৰ্ড অডিও বুলি এইটো নিজৰ সুবিধাৰ কাৰণে যাতে বস্তুটো মনত থাকে এই দুটা কাম হৈ গ'ল এতিয়া উইন্ডোখন বন্ধ কৰি দিয়ক নেক্সট কামটো কৰিব লাগিব সিস্টেম প্ৰেফাৰেন্সত যাব সাউন্ডৰ যেটো অপচন আছে তাতে আউটপুটত যাব ইনপুট নহয় আউটপুটত স্ক্ৰীন ৰেকৰ্ড অডিও এটো সিলেক্ট কৰি দিব স্ক্ৰীন ৰেকৰ্ড অডিও তাৰপিছত উইন্ডোখন বন্ধ কৰি দিব এইবাৰ কুইক টাইম ওপেন কৰি ফাইলত গৈ নিউ স্ক্ৰীন ৰেকৰ্ডিং অন কৰি দিব তেতিয়া তলত যেটো উইন্ডো খুলি গৈছে তাতে অপচন বুলি যেটো অপচন আছে তাতে মাইক্ৰোফোনৰ যেটো অপচন কুইক টাইপ ইনপুটটো সিলেক্ট কৰি দিব কাম হৈ গ'ল এতিয়া ৰেকৰ্ড কৰি দিব যি ৰেকৰ্ড কৰিব লাগে আছে সেইখিনি ৰেকৰ্ড কৰি ল'লে তাৰপিছত চেক কৰিব যে অডিওটো আহিছে নে নাই তো মই এটা ৰেকৰ্ড কৰিছিলো আগতে তো হেতু মই চেক কৰি লৈছো অডিওটো আহিছে নে নাই
আপোনালোকে দেখিলে ভিডিঅ'ৰ লগতে অডিঅ'টো ৰেকৰ্ড হৈছে মই ভাবোঁ এইটোত আপোনালোকৰ কাৰণে খুবেই সুবিধাজনক হ'ব কমেণ্ট কৰিব পাৰে আপোনালোকে যদি কিবা বিষয়ে জানিব বিচাৰিছে কুৱেশ্যন আছে মোক সুধিব পাৰে কমেণ্ট কৰিব পাৰে মই সেই হিচাপত ভিডিঅ' বনাই গৈ থাকিম মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ